APSC কেলেঙ্কারিক লৈ জুবিনৰ প্ৰতিক্ৰিয়া দুখী সকলোকে গ্ৰেপ্তাৰ কৰিব লাগে জনপ্ৰিয় শিল্পীজনে APSCৰ কেলেঙ্কারি সন্দৰ্ভত নিজৰ পিতৃৰ প্ৰসংগ টানি আনি কলে আৰু যিবিলাক জড়িত আছে সবকে জেলত ভৰাব লাগে কাৰণ মোৰ দেউতা নিজে এছএছ অফিচাৰ 1976ৰ আমাৰ দেউতাহঁতে বহুত কষ্ট কৰি পঢ়ি পেলাই এছএছ অফিচাৰ হৈছিলে সেইকাৰণে ব্ৰেইনটো তেনেকুৱা কেৱল সিমানেই নহয় তেওঁ নিৰ্মাণ কৰিবলগীয়া ছবি কাঞ্চনজংঘাৰ কাহিনীৰ সৈতে APSCৰ কেলেংকাৰীৰ সাদৃশ্য থকা বুলি উল্লেখ কৰিলে ইণ্টাৰেষ্টিংলি কাঞ্চনজংঘা যিটো ষ্টৰী মোৰ সেইটো এইটোৱে কেছটো কোনটো ষ্টৰী APSCৰ লৈ পেলাই APSCৰ কেছ এইটো এইটো মই 8 বছৰ আগত লিখিছিলোঁ কাৰণ মই তেতিয়াৰ পৰা লিখি আছো নহয় গোটেই কাৰবাৰটো ঘোটালাটো গোটেই কাৰণ আকৌ মই 8 ছেপ্টেম্বৰত ভূপেন্দ্ৰ জন্মদিনে মই ৰিলিজ কৰিম ইফালে অসম পৰ্যটন বিভাগে প্ৰিয়ংকা চোপ্ৰাক লৈ প্ৰস্তুত কৰা বিজ্ঞাপনক লৈও কিছু অসন্তুষ্টি জুবিনৰ প্ৰিয়ংকা চোপ্ৰাই বিহু নাচিছে এইটো ভাল লাগিছে দেখিবলৈ বেয়া লগা নাই খালি মই তাৰমানে কি পৰ্যটন বিভাগৰ বাকী ষ্টেটৰ মই যিমান দেখিছোঁ যিমানবিলাক ৰাজস্থান হওক কেৰেলা হওক ইভেন মণিপুৰ ভিডিঅ'বিলাক মানে বহুত বহুত ধুনীয়া কৰিছে মানে অসম হিচাপে আৰু ধুনীয়া হ'ব লাগিছিলে মোৰ সেইটো সেই অকণমান এটা ৰিগ্ৰেট এটা আছে জুবিনে ক'লে মই কৰা হ'লে ভিডিঅ'টো বহুত ভাল হ'লহেঁতেন ভিজুৱেলি মোক কৈছোঁ ভিজুৱেলি মানে আৰু দেখাবলগীয়া মানে বহুত বস্তু আছিলে মানে কি সেইটো মই কৰা হ'লে বহুত বেলেগ ধৰণে কৰিলোহেঁতেন ইফালে বিহুৰ সময়ত মঞ্চত হিন্দী গীত নোগোৱাৰ লগতে আনকো নাগাবলৈ আহ্বান জনাইছিল আনগৰাকী জনপ্ৰিয় শিল্পী পাপনে এই সন্দৰ্ভত জুবিনৰ প্ৰতিক্ৰিয়া 25 বছৰ মই 16,000 গান গালোঁ এতিয়া মোক হিন্দী গীত অসমীয়া গীত বঙালী গীত বুলি পেলাই মোক ধৰিবলৈ কোনো হেৰি নাই নহয় এইবিলাক কথা পাপনটো নতুন সি বেছি দিন হোৱা নাই দাদা সেইবিলাক কথা ক'ব নাপায় আচলতে মই 25 বছৰ হ'লোঁ 16,000 গান গালোঁ এতিয়া মোক মই কি গান গাম বটালীৰ সৰুপেটাত আয়োজন কৰা এক প্ৰীতি ফুটবল মেচত অংশগ্ৰহণ কৰাৰ পাছত সাংবাদিকৰ আগত এই মন্তব্য জুবিনৰ খেলখনত জুবিনে এটা গোল কৰাত উৎফুল্লিত হৈ পৰে দৰ্শকসকল পাঠশালাৰ পৰা ৰাণা ডেকাৰ ৰিপৰ্ট প্ৰতিদিন টাইমছ